নমস্কাৰ বন্ধুসকল, আপুনি মই যিখন বিদ্যালয়ত পঢ়িছোঁ সেইখন বিদ্যালয় হয়তো অ আ ক খ, ABCD, ধৰক ছ'চিয়েল ছায়েন্স, বিজ্ঞান, গণিত, কিবাকিবি এইবিলাকৰ ওপৰতে, কিতাপৰ ওপৰতে শিক্ষা দিছে। কিন্তু এনেকুৱা এখন বিদ্যালয় আছে আমাৰ অসমতে যিখন বিদ্যালয়ত নেকি আপোনাৰ কিতাপৰ শিক্ষাখিনিতো দিছে, লগতে আপোনাৰ জীৱনত যিটো বস্তু কৰি আপুনি চলিব পাৰে তেনেকুৱা ধৰণৰ সকলোবিলাক শিক্ষা দিয়া হয়। যেনে ধৰক হাঁহ কুকুৰা কেনেদৰে পালন কৰিব পৰা হয়, শাক পাচলি খেতি কেনেদৰে কৰিব পাৰি, মাছৰুম খেতি কেনেদৰে কৰিব পাৰি, পৰা আচাৰ কেনেকৈ প্ৰস্তুত কৰি কিবা এটা লাভালাভ হ'ব পাৰি, তেনেকুৱা ধৰণৰ আপোনাৰ জীৱনত যিটো প্ৰয়োজনীয় সেই শিক্ষাখিনিও সেইখন বিদ্যালয়ত দিয়া হয়। আপুনি জানিলে আচৰিত হ'ব, কিছুমান অদ্ভুত কনচেপ্ট লৈ বিদ্যালয়খনে শিক্ষা প্ৰদান কৰি আছে। লগতে আপুনি কি কৰি ভাল পায়? যদি আপুনি গান গাই ভাল পায়, নৃত্য কৰি ভাল পায়, কিবা নাটক কৰি ভাল পায়, তেনেকুৱা ধৰণৰ সকলোবিলাক শিক্ষা আপোনাক দিয়া হয়। আৰু সেইখন বিদ্যালয়ত পঢ়ি আপুনি যিটো মাৰ্কশ্বীট লৈ ওলাই যাব, লগতে আপোনাক এনেকুৱা এটা শিক্ষা দি পঠিয়াব যাতে আপুনি জীৱনত কিবা এটা কৰি খাব পৰা হয়। তেনেকুৱা এখন বিদ্যালয়লৈ গৈছিলোঁ, ধেমাজিৰ সুবাহিত এইখন বিদ্যালয় অৱস্থিত, তালৈ গৈছিলোঁ। তাতে ছাৰে খুব সুন্দৰকৈ বুজাই দিলে কেনেকুৱা ধৰণৰ কি কৰা হয়। সকলোবিলাক এই ভিডিঅ'টোৰ ভিতৰতে আছে, পলক তেতিয়াহ'লে দেৰি নকৰি ভিডিঅ'টোৰ মাজত সোমাই যাওঁ। হেল্ল' গাইজ, নমস্কাৰ। আজি এটা বিশেষ ভিডিঅ' আহিছে। বিশেষ ভিডিঅ' মানে মই আছোঁ বৰ্তমান এতিয়া সুবাহি, সকলোৱে চিনি পায় চাগে, বিদ্যা দা লিভিং স্কুল। হয়তো বহুতে নাজানিবও পাৰে, আজি এই বিদ্যা দা লিভিং স্কুললৈ আহিছোঁ। তাকে অকণমান পৰিৱেশ আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ, কেনেকুৱা। সম্পূৰ্ণ ব্যতিক্ৰমী এখন স্কুল, মই অহা নাই বাৰু আগতে, তাকে আজি ময়ো চাম, আপোনালোককো দেখুৱাম বুলি আহিছোঁ। লগত আছে সুশান্ত। নমস্কাৰ নমস্কাৰ। এইখিনি গোটেইখিনি ষ্টুডেণ্টে কৰা নহয় জানো? হয় আমাৰ স্মাৰ্ট ক্লাছ হয়, ক্লাছ শ্লাছ কৰি থকাৰ কাৰণে অকণমান ই হৈ আছে। ইয়াত আমাৰ মেচিন আছে, গোটেই ভিডিঅ' অডিঅ' পোৱাকে প্ৰজেকশ্যন, ইয়াৰ প্ৰজেকশ্যন ধেৰ কণ্টেণ্ট ইয়াত ভিডিঅ' কৰি থোৱা আছে, জাষ্ট অন কৰিলেই হয়। ক্লাছ ওৱানৰ পৰা ছাৰ আপোনাৰ নামটো? মোৰ নাম পংকজ। ছাৰে আমাক সকলোবিলাক সুন্দৰকৈ দেখুৱাই দিছে। এইটো আমাৰ লেংগুৱেজ ৰুম, ইয়াত আহিলে যাতে তেওঁলোকে ভাষাৰ কিবা এটা জ্ঞান শিকে, ইয়াত তেনেকৈ এৰেঞ্জ কৰি থোৱা আছে যে ভাষাৰ প্ৰথম প্ৰিলিমিনাৰী ষ্টেজৰ পৰা প্ৰতি শব্দনো কি, বিপৰীত শব্দ কি, স্বৰসন্ধি কি, ব্যঞ্জন শব্দ কি, যাতে ইয়াত আহিলেই যাতে কনচেপ্টটো শিকি যায়, কথাখিনি শিকি যায়, তেনেকৈ আমি এৰেঞ্জ কৰি লিখা আছে। খুব সুন্দৰকৈ সজাই থৈছে আচলতে ষ্টুডেণ্টৰ সুবিধাৰ্থে।
আমাৰ স্কুলত বিশেষকৈ তিনি ধৰণৰ কাৰিকুলামবিলাক চলে। তাৰে প্ৰথমটোক আমি কৈছোঁ ট্ৰেডিশ্যনেল কাৰিকুলাম। তাত হয় আমি গণিত বিজ্ঞান সমাজ বিজ্ঞান যেনেকৈ আমাৰ স্কুলবিলাকত চলি থকা স্কুলবিলাকত যিবিলাক কথা শিকায় সেইখিনি কথা আমি শিকাওঁ। কিন্তু সেইখিনি শিকাওঁতে আমি চাওঁ যে কেনেবাকৈ অল্টাৰনেটিভ কিছুমান বিকল্প পদ্ধতি অৱলম্বন কৰি শিকাব পাৰে নেকি, যিটো মানে ষ্টুডেণ্টৰ কাৰণে বেনিফিটছ হয়, সেইটো কথা আছে। তাৰপিছত দ্বিতীয় কথাটো হৈছে আমি সুখী জীৱনৰ বাবে শিক্ষা বুলি কওঁ, সুখী জীৱনৰ কৌশল। কাৰণ গণিত শিকিবৰ কাৰণে হ'লে, বিজ্ঞান শিকিবৰ কাৰণে হ'লে, ইংৰাজী শিকিবৰ কাৰণে হ'লেতো তাৰ মন মগজ এটা ভাল লাগিব, নহয় জানো? তো সেইখিনি কাৰণে যিখিনি কাম লাগে বা যিখিনি কথা লাগে সেইখিনি কাৰণে আমি সুখী জীৱনৰ কৌশল, ৱেলবিং স্কিল বুলি কওঁ, সেইখিনি কথা কওঁ। আৰু থাৰ্ড আছে আমাৰ যে ইয়াৰ পৰা আমাৰ স্কুলৰ পৰা বিদ্যা ওলাই যোৱাৰ পাছত ছাত্ৰ ছাত্ৰীসকলে এটা মাৰ্কশ্বীটৰ লগত যাতে তেওঁলোকৰ হাতত কিবা কৰিব পৰাকৈ মানে এটা স্কিল লৈ যায়, তাৰ কাৰণে আমাৰ লাইভলিহুড স্কিল আছে। আৰু লাইভলিহুড স্কিলৰ আণ্ডাৰত বেলেগ বেলেগ প্ৰজেক্ট আমাৰ অলৰেডি ষ্টাৰ্ট হৈছেহি। তো এইটো হৈছে আমাৰ কেঁচুসাৰৰ কাৰণে, কেঁচুসাৰৰ কাৰণে আমাৰ আছে টিচাৰ মেণ্টৰ, কেঁচুসাৰ উৎপাদন, তাৰপিছত ইয়াতে কেঁচুসাৰৰ কামখিনি কৰে। তো এইটো এটা প্ৰজেক্ট ছাৰ। এই গোটেই বস্তুটো কেনেধৰণে মানে পৰিকল্পনা কৰা হ'ল? পৰিকল্পনাটো আমাৰ যিটো মানে বিদ্যা মডুল, সেই মডুলৰ স্ৰষ্টাটো হ'ল আমাৰ ডক্টৰ প্ৰাঞ্জল বুঢ়াগোহাঁই। তেওঁ আচলতে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ শিক্ষাতত্ব বিভাগৰ সহকাৰী অধ্যাপক। তো তেওঁৱে গোটেই সপোনটো দেখা আৰু তেওঁৱে গোটেই পৰিকল্পনাটো আৰু তেওঁৱে গোটেইখিনি মেনেজমেণ্টৰ কথা বা ফাইনেন্সিয়েলি যিখিনি কথা থাকে সেইখিনি কথা আছে। আৰু আমাৰ ইয়াত মেনেজমেণ্ট কৰিবৰ কাৰণে বেলেগ বেলেগ ধৰণৰ কামবিলাক ভগাই থোৱা আছে, ধৰক এডমিনিষ্ট্ৰেশ্যনৰ কাৰণে, ফাইনেন্স চাবৰ কাৰণে, তো একাডেমিক চাবৰ কাৰণে, ইয়াত ৰেচিডেঞ্চিয়েল চাবৰ কাৰণে, তো তেনেকুৱা ধৰণৰ কথা আছে। সকলোবিলাক শিক্ষা দিয়া হয় আচলতে ইয়াতে? হয় হয়, সকলো ধৰণৰ। মই ক'লোৱে যে এখন ব্যতিক্ৰমী বিদ্যালয় আচলতে, আৰু ধেমাজি টাউনৰ পৰা প্ৰায় 10-15 কিলোমিটাৰমান নিলগত হ'ব বিদ্যালয়খন। গতিকে সম্পূৰ্ণ অলপ এখন ব্যতিক্ৰমী বিদ্যালয়। আৰু এয়া হোষ্টেল ৰুম, এতিয়া আমাৰ সদ্যহতে এইটো গাৰ্লছ হোষ্টেল হৈ আছে, কিন্তু আমাৰ গাৰ্লছ হোষ্টেল নতুনকৈ আমাৰ আগলৈ প্লান কৰি থোৱা আছে আৰু কনষ্ট্ৰাকশ্যনৰ কামখিনি হৈ আছে। সেইখিনি হোৱাৰ পাছত ছোৱালীখিনি তালৈ যাব। এইখিনি আমাৰ ক্লাছৰুম, আমাৰ ক্লাছৰুমবিলাক এটা জেগাতে নাই, ধৰক তাত লেংগুৱেজৰ আছিলে, এইটো মেথছৰ কেম্পাছ হ'ল, সৌৱাত দেখি থকাটো ছায়েন্সৰ কেম্পাছ, তেনেকৈ কেম্পাছ ৱাইজ আছে। আৰু বিশেষকৈ স্পেচিয়েলি আমাৰ সৰুখিনিৰ কাৰণেতো আমাৰ অপেন আউটডোৰ ক্লাছৰুম বুলি ৰাখোঁ, ধৰা ক'ৰবাত হিলত বহি, ক'ৰবাত বগৰী গছৰ তলত বহি তেনেকৈ ক্লাছ হয়। আৰু যিখিনি ছিনিয়ৰ ছেকশ্যন আছে, ধৰা ক্লাছ এতিয়া 5ৰ পৰা হ'ব, তো তেওঁলোকক কনচেপ্ট শিকাবৰ কাৰণে, গণিত শিকাবৰ কাৰণে, বিজ্ঞান শিকাবৰ কাৰণে স্পেচিয়েলি শ্ৰেণীকোঠাবিলাক আছে, এইটো গণিতৰ। ইয়াত ক্লাছ 5ৰ পৰা তেওঁলোকে গণিতৰ ক্লাছবিলাক হয়। আমাৰ ক্লাছৰ টাইম টেবুল তেনেকেই এৰেঞ্জ কৰা আছে যে এটা ক্লাছৰ পাছত 10 মিনিট গেপ থাকে আৰু সেই গেপটোত সিহঁতি মেনেজ কৰি লয়। আমাৰ আচলতে গণিতটো দৰ্জাৰ পৰাই ষ্টাৰ্ট হয়, এইখিনি গণিতৰ যিখিনি ধাৰণা আচলতে সম্পূৰ্ণ এখন সুকীয়া বিদ্যালয়। তো ইয়াতে অলৰেডি আছিলে নেচাৰেলি, তো সেইখিনি আমি যাতে বগৰীখিনি কেনেকৈ বেষ্ট ইউটিলাইজ কৰিব পাৰোঁ তাৰ কাৰণে আমি ট্ৰেইনিং দিছোঁ, যে ফুড প্ৰচেছিঙৰ আচাৰ প্ৰডিউচ কৰিবৰ কাৰণে, গুড়ি কৰি মেলি, তাৰ মানে যিখিনি প্ৰাথমিক শিক্ষা, ধৰক ইয়াৰ পৰা কেনেকৈ মানে কনভাৰ্ট কৰিব পাৰি, বগৰী গছজোপাৰ পৰা, বগৰী অহাৰ পৰা আচাৰ হোৱালৈকে কেনেকুৱা ধৰণৰ প্ৰচেছ, প্লাছ যে তাৰ পৰা যে এটা আৰ্নিং এটা আমি কৰিব পাৰোঁ, সেই গোটেইখিনি কথাবিলাকো আচলতে শিকোৱা হয়। আচলতে ইয়াত কিতাপৰ যিখিনি শিক্ষা সেইখিনিতো দিয়া হয়, তাৰ উপৰিও মানে নিত্য প্ৰয়োজনীয় যিখিনি শিক্ষা, সকলো ধৰণৰ শিক্ষাই দিয়া হয়, কেনেদৰে কি কৰিব পাৰি, কেনেদৰে আৰ্ন কৰিব পাৰি। এটা বেলেগ বেলেগ এক্টিভিটিৰ ভিতৰত এটা কাম হয় যে তেওঁলোকে এটা গছপুলি ল'ব লাগিব আৰু সেই গছপুলিৰ গোটেই কেয়াৰিংবিলাক তেওঁলোকে নিজেই ল'ব লাগিব, যে তাক সাৰ পানী যোগান ধৰা, ডাঙৰ কৰা, কেনেকৈ তাক কি কৰিব লাগিব, কেতিয়া পানী দিব লাগিব, কেতিয়া সাৰ দিব লাগিব, কেনেকৈ দিব লাগিব, সেই গোটেইখিনি নাৰ্চাৰ আচলতে এজন ষ্টুডেণ্টে নিজৰ দায়িত্ব নিজে ল'ব লাগিব আচলতে। হয় হয়, আচলতে এতিয়া টিফিন টাইম চলি আছে, সকলো টিফিন খোৱা বোৱা ব্যস্ত। এইটো বেছিকেলি আমাৰ সেই ঢেকীয়াৰ প্ৰজাতিটো আছে, ঢেকীয়াৰ লোকেল যিখিনি স্পেচিছবিলাক আছে, বেলেগ বেলেগ আছে। এতিয়া খৰালি হোৱাৰ কাৰণে শুকাই যায়, বাৰিষা হোৱাৰ লগে লগে বহুত বেলেগ বেলেগ কালাৰফুল হয়, কিছুমান ৰেড কালাৰ আছে, কিছুমানৰ চেপ বেলেগ আছে, সেইবিলাক লোকেল স্পেচিছ। এয়া সমাজ বিজ্ঞানৰ শ্ৰেণীকোঠা,
ষ্টুডেণ্টে বনোৱা ভিতৰতো আছে, আপুনি চাব পাৰিব। দেখিছে খুব সুন্দৰ, এইখিনি সকলো ষ্টুডেণ্টে বনাইছে। ইয়াত সকলোবিলাক শিকোৱা হয় আচলতে, দেখিছে সুন্দৰকৈ থৈছে, সম্পূৰ্ণ সুকীয়া আচলতে বিদ্যালয়খন। ইয়াত ক্লাছৰুমবিলাক ধৰক একেলগতে নাই, আৰু ইয়াত কালচাৰেল যিবিলাক প্ৰগ্ৰেম হয় সেইবিলাক হয়। ইয়াতে ৱৰ্কশ্বপ চলি আছে, এতিয়া মিউজিকৰ গান চানৰ পৰা ধৰি নাটক চাটক আজি সকলো ক্লাছ ইয়াতে হয়। বিদ্যালয়খনত কি নাই আচলতে, মিউজিকৰ পৰা আদি কৰি সকলোবিলাক বস্তুৱে আছে, নথকা কোনো বস্তুৱে নাই। আৰু ইয়াতে দোকানৰ ব্যৱস্থা আছে, লগতে ষ্টুডেণ্টে বনোৱা কিছুমান সামগ্ৰী উপলব্ধ আছে যাতে সেই বস্তুৰ পৰা কিবা এটা আৰ্ণ কৰিব পৰা যায়। এটা সুন্দৰ পৰিৱেশৰ মাজত এই বিদ্যালয়খন অৱস্থিত, সম্পূৰ্ণ এটা পাহাৰীয়া পৰিৱেশ। ইয়াত বহিব ল'ৰা ছোৱালী, তাত প্ৰগ্ৰেম চলি থাকিব, তাত চাব। এইটো অ'পেন ষ্টেজ হয়, এইটো হ'ল অ'পেন ষ্টেজ। আৰু এইবিলাক যে শিল দেখিছে, এইবিলাক অথলে যাবলৈ দিয়া নাই, ইয়াতে ষ্টুডেণ্টে বহি লৈ ষ্টেজত হোৱা প্ৰগ্ৰেমবিলাক চাব পাৰে। কুকুৰা কেনেকৈ পুহিব পাৰি তাৰ ট্ৰেইনিং দিয়া হয়, তাত টিচাৰ মেণ্টৰ আছে, তাৰ তেখেতৰ তত্বাৱধানত গোটেই কামখিনি ষ্টুডেণ্টে কৰে, শিকিছে। এইটো আমাৰ নাৰ্চাৰীৰ একদম ইনিচিয়েল ষ্টেজত ট্ৰেইনিং দিয়া হয়। নাৰ্চাৰী যে এটা জীৱন জীৱিকাৰ এটা কৌশল হ'ব পাৰে, জীৱন জীৱিকাৰ এটা উপায় হ'ব পাৰে, সেই কথাটো দিয়া হয়। আৰু এইটো হৈছে বয়জ হোষ্টেল, আৰু তাৰ কাষতে লাগি আছে সেইটো গেষ্ট হাউচ। ছাৰ কিমানমান ষ্টুডেণ্ট আছে ইয়াত বৰ্তমান? আমাৰ এতিয়া যিটো এক্সিষ্টিং এনৰোলমেণ্ট 383, আৰু বৰ্তমান আমাৰ প্ৰায় 100 ষ্টুডেণ্ট এনৰোল হ'ল। আমাৰ 500 ষ্টুডেণ্ট আছে এতিয়া। আমাৰ কি হয় যে আমি যিহেতু প্ৰথম আৰম্ভণি অনুষ্ঠান, তো হোষ্টেল সকলোৰ কাৰণে ব্যৱস্থা কৰিব নোৱাৰিছোঁ, তো তাৰ কাৰণে আমি বহুতখিনি এপ্লিকেণ্টক মানে ৰিজেক্ট কৰিব লগা হৈছে। যিখিনি আহি আছে এতিয়াও আহি আছে, আমাৰ অলৰেডি এডমিশ্যন প্ৰচেছ হৈ গ'ল, হোৱাৰ পাছত প্ৰণাম হোৱাৰ পাছতো আমি আহি আছে, মানে এডমিশ্যন লাগে কৰিব বিচাৰে, কিন্তু আমি হয়তো সেইখিনি অসুবিধা হয়তো আগলৈ নহ'ব নাই। প্লাছ আমাৰ ক্লাছৰুমবিলাক 50 ইনটেক, আৰু লগতে আমাৰ কামবিলাক অকণমান স্পেচিয়েল, এইকাৰণে আমি প্ৰত্যেকজন ষ্টুডেণ্টৰ কেয়াৰ নাৰ্চাৰৰ কথাখিনি চাওঁ, বহুত বেছি হিউজ হ'লে সেইখিনি কথা নাপায়, সেইটো কাৰণে আমি এতিয়া এডমিশ্যন প্ৰচেছটো ইয়াতে ৰাখিছোঁ। আৰু কিমান দূৰৰ ষ্টুডেণ্ট আছে? দূৰৰ মানে অসমৰ প্ৰায়বিলাক ডিষ্ট্ৰিক্টৰ পৰাই এজন দুজন আছে তেনেকুৱা। ছাৰ এডমিশ্যনৰ কাৰণে প্ৰচেছটো কেনেকুৱা ধৰণৰ হয়? এডমিশ্যনৰ প্ৰচেছটো মই ক'লোৱেই যে প্ৰথম আমাৰ ফৰ্ম ফিল আপ কৰিব লাগিব, এটা এণ্ট্ৰেঞ্চ আছে, সেই এণ্ট্ৰেঞ্চটো কোৱালিফাইড কৰিব লাগিব। কোৱালিফাইড কৰাৰ পাছত আমাৰ হেৰি লিষ্ট আউট হ'ব, লিষ্ট আউটটো আমি বেলেগ বেলেগ পাৰ্সপেক্টিভৰ পৰা চাওঁ, ধৰা কিছুমান মেৰিটত দিওঁ, কিছুমানৰ টেলেণ্ট বেচিছত দিয়া হয়, আৰু কিছুমানৰ মানে ফেমিলি বেকগ্ৰাউণ্ড, ধৰা কিছুমানে মানে বেলেগ বেলেগ কাৰণত পঢ়িব পৰা নাই বা পঢ়িবলৈ সুবিধা পোৱা নাই, তেনেকুৱা ধৰণৰ ষ্টুডেণ্টৰ কাৰণে ৰিজাৰ্ভেশ্যন আছে। প্লাছ লোকেল যিখিনি কমিউনিটি আছে তেওঁলোকৰ কাৰণে আমাৰ ছিটৰ ব্যৱস্থা, আসন সংৰক্ষণৰ ব্যৱস্থা আছে, তেনেকুৱা ধৰণৰ কথা। তো টোটেল আমাৰ পাৰ ক্লাছত 50 জনকৈ আমাৰ এডমিশ্যন হয়, আৰু সেই এডমিশ্যনবিলাক কি হয় যে কিছুমান নৰ্মেল এডমিশ্যন, আৰু তাৰপিছত আমি 5টা ছিট ঠিক কৰিছোঁ যে এণ্ডোমেণ্ট ছিট বুলি আছে, সেই এণ্ডোমেণ্ট ছিটৰ জৰিয়তে এডমিশ্যন ল'ব পাৰে। সেইখিনি এডমিশ্যনটো অকণমান, ধৰক নৰ্মেল এডমিশ্যন যদি 3000 হয় তেতিয়া তাত 10,000 টকা এড হৈ মেলি 13,000 হয়, তেনেকুৱা ধৰণৰ। সেইখিনি কথা আমি এনেই এইটো কাৰণে ৰাখিছোঁ কাৰণ এতিয়া আমাৰ অনুষ্ঠানত বহুতখিনি ল'ৰা ছোৱালী আছে যিখিনিয়ে মানে টকা পইচাৰ অভাৱত হওক বা ফেমিলিৰ অভাৱত হওক তেওঁলোকৰ খৰচবিলাক বহন কৰিব পৰা নাই, তো আমি সেইখিনি বহন কৰি আছোঁ বা তেনেকুৱা ধৰণৰ স্পনচৰো আছোঁ। তো যিবিলাকৰ নাই, তো আমি যিহেতু আৰম্ভণি অনুষ্ঠান হিচাপে আমি ইমানখিনি কৰিব পৰা নাই যে তেওঁলোকক আমাৰ পইচাৰে ফাইনেন্স কৰাওঁ, তো সেইখিনি কাৰণে আমি অকণমান আৰ্ণ এটা কৰি মেলি তেওঁলোকৰ খৰচ হয়তো অলপ সময় লাগিব, সেইখিনি ব্যৱস্থাও হৈ যাব। আৰু বিদ্যালয়খন ইয়াত স্থাপিত হোৱা বেছিদিন হোৱা নাই আচলতে, কিমান বছৰ হ'ল? আমাৰ 2 বছৰ হৈছিলে, যোৱা 12 জানুৱাৰী তাৰিখে আমি ছেকেণ্ড ফাউণ্ডেশ্যন ডে
পাতি সেলিব্রেট করছো আর ক্লাস কিমান কিমান লাগে আছে আমার বর্তমান ক্লাস ক্লাস 1 এর পড়া ক্লাস 10 লৈকে হল এবার প্রথম বেস্টে মেট্রিক দিব তো আমার রিকগনিশন তো আমি হাই সেকেন্ডারি লৈকে পাই থৈছো তো এখিনি বেস্ট পোয়ার লৈকে আমার হাই সেকেন্ডারি উপস্থিত আর ধন্যবাদ স্যার ইমানখিনি সময় দিয়া বাবে আৰু আমি এনেকৈ বিদ্যালয়ৰ পৰা ওলাই আহিলোঁ খুব ভাল লাগিলে এটা সম্পূৰ্ণ সুকীয়া পৰিৱেশ কেনেকুৱা লাগিলে একদম ধুনীয়া এটা পৰিৱেশ মই জীৱনত নেদেখা এটা পৰিৱেশ আজি দেখিছোঁ বিৰাট ভাল লাগিছে মনটো সম্পূৰ্ণ পৃথক বেলেগ বিদ্যালয়তকৈ সম্পূৰ্ণ পৃথক আচলতে আপোনালোকে ভিডিঅ'টো যদি সম্পূৰ্ণকৈ চালে তেতিয়া বুজি পালে আৰু ইয়ালৈ যদি নিজে আহে তেতিয়া সেইটো এটা এক্সট্ৰা অনুভৱ আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট এটা কৰিব ধন্যবাদ